নমস্কাৰ সকলোকে মোৰ আন এটা নতুন ব্লগলৈ আজি মই মোৰ ডাঙৰ ককাৰ ঘৰ আপোনালোকক দেখুৱাম এয়া শংকৰদেৱৰ মূৰ্তি বনাই থৈছে আমাৰ মৃদুৰ বৰ্তাই এয়া মাধৱদেৱ চাওকচোন কিমানে গছ গছনি আছে আমাৰ ঘৰত এয়া APJ আব্দুল কালাম এয়া আমাৰ ৰামানুজন চক বুদ্ধ দেৱৰ মুখ এয়া চক ৱাটাৰফল এটাও বনাই থৈছে আমাৰ বৰ্তাই চাওকচোন ইমানবোৰ মুখ বনাই থৈছে আমাৰ বৰ্তাই তাৰ ওচৰতে ইমানবোৰ গছ গছনি বলক এতিয়া আমি আমাৰ ঘৰৰ ভিতৰ পৰিৱেশ চাওঁ ইমান ডাঙৰ ডাঙৰ মুখা বনাই থৈছে চাওকচোন গাই এয়া চাওকচোন গোল্ডেন কালাৰৰ ডাঙৰ ডাঙৰ মুখবোৰ বনাই থৈছে চাওকচোন গাইৰ ভিতৰতো আপোনালোকে কিবা বনাব বিচাৰিলে মিডল আৰ্ট এণ্ড ক্ৰাফ্টৰ পৰা কণ্টেক্ট কৰিব পাৰিব আমাৰ বৰ্তা চেনেল মই ভাবিছোঁ আজি ব্লগটো ইয়াতে শেষ কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক ছাবস্ক্ৰাইব কৰি দিব বাই বাই গাইজ